আৰু এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ, দুৰ্দান্ত প্ৰদৰ্শন হিমাৰ। এছিয়ান গেমছত মাত্ৰ ছেকেণ্ডৰ ব্যৱধানত ৰূপৰ পদকেৰে উজ্বলিল হিমা। প্ৰতিদ্বন্দ্বীক পিছ পেলাই হিমাই আজুৰিলে ৰূপৰ পদক। অসমবাসীৰ আৱেগক বিশ্বৰ সন্মুখত প্ৰতিষ্ঠা কৰি ৰূপৰ পদকেৰে হিমাই প্ৰমাণ কৰিলে নিজৰ প্ৰতিভা। ছেকেণ্ডৰ ব্যৱধানত দ্বিতীয় শ্ৰেষ্ঠ প্ৰতিযোগী হিচাপে কোটি কোটি ভাৰতীয়ৰ হৃদয় জয় কৰিলে হিমাই। আমি পুনৰবাৰ কৈছোঁ, এছিয়ান গেমছত ৰূপৰ পদক লাভ কৰিছে হিমাই। খন্তেক পূৰ্বে এছিয়াৰ আগশাৰীৰ প্ৰতিদ্বন্দ্বীক পিছ পেলাই হিমাই আজুৰিলে ৰূপৰ পদক। আৰু এই মুহূৰ্তৰ খবৰ আমি আপোনালোকক জনাইছোঁ, এক ব্ৰেকিং নিউজ, ৰূপৰ পদক আজুৰিবলৈ সক্ষম হৈছে হিমাই। দুৰ্দান্ত।